46 বছৰৰ ভিতৰত দিল্লীত সৰ্বাধিক বৰষুণ এইবাৰৰ বৰ্ষাকালত। এতিয়ালৈকে 1100 মিলিমিটাৰ বৰষুণ পৰিছে দিল্লীত। 1975 চনত সৰ্বাধিক 1150 মিলিমিটাৰ বৰষুণ হৈছিল দিল্লীত। দিল্লী মহানগৰীৰ বিস্তীৰ্ণ এলেকা বানৰ কবলত। বুৰগল দিল্লীৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ অত্যাধুনিক টাৰ্মিনেল 3। মুষলধাৰ বৰষুণত ব্যাহত হৈছে দেশৰ ৰাজধানী চহৰখনৰ স্বাভাৱিক জীৱন যাত্ৰা। বিগত দুদিন ধৰি দিল্লীত হৈছে ধাৰাষাৰ বৰষুণ। শনিবাৰে পুৱাৰে পৰাই ধাৰাষাৰ বৰষুণে ধুৱাই নিছে মহানগৰীক। শনিবাৰে পুৱা 5:30ৰ পৰা 8:30ৰ ভিতৰত দিল্লীৰ ছাফদৰজং বতৰ কেন্দ্ৰই 81.3 মিলিমিটাৰ বৰষুণ নথিভুক্ত কৰে। আনহাতে পালাম এলেকাত একে সময়ছোৱাতে 98 মিলিমিটাৰ পৰ্যন্ত বৰষুণ হোৱাৰ বাতৰি আহিছে। বৃষ্টিপাতৰ ফলত মহানগৰীখনৰ বিস্তীৰ্ণ এলেকা পানীত তল গৈছে। দিল্লীৰ লগতে ৰাষ্ট্ৰীয় ৰাজধানী ক্ষেত্ৰৰ বিভিন্ন এলেকা পানীত বুৰ গৈছে। দিল্লীৰ ইন্দিৰা গান্ধী আন্তৰ্জাতিক বিমানবন্দৰৰ এক বৃহৎ অংশ পানীত বুৰ যোৱাৰ ফলত বিমানৰ উৰণত ব্যাঘাত জন্মিছে। বিমানবন্দৰটোৰ অত্যাধুনিক টাৰ্মিনেল 3ও বৰষুণৰ পানীত বুৰ যোৱাত যাত্ৰীসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বিশাল বিমানবন্দৰটোৰ পৰা পানী উলিওৱাৰ কাম অব্যাহত আছে। বতৰ বিজ্ঞান বিভাগৰ মতে এইবাৰ দিল্লীত বৰষুণ হৈছে দ্বিগুণ পৰিমাণে। যোৱা বছৰৰ বৰ্ষাকালত 648.9 মিলিমিটাৰ বৰষুণ হৈছিল। বতৰ বিজ্ঞান বিভাগে দিল্লীত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। এই বৰষুণৰ ফলত দিল্লীৰ ৰাজপথত অসংখ্য যান বাহন আবদ্ধ হৈ পৰিছে। বৰ্ষা বিঘ্নিত দিল্লীত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে। মহানগৰীখনৰ ভালেসংখ্যক বাট পথ পানীত বুৰ যোৱাত যান বাহন চলাচল বন্ধ হৈ পৰিছে। অহা দুদিনলৈ বৰষুণ অব্যাহত ৰ'ব বুলিও সতৰ্কীকৰণ দিছে বতৰ বিজ্ঞান বিভাগে। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।